ঘৰতো কৰে না আজি এতে মানে এনে আজি ফাৰ্ষ্ট এই যে নমস্কাৰ দিলা এতে দেখলে গম পাওঁ শংকৰদেৱ দা বুলি মই খুব পনা নাই ও মা বুকুখন ওকে তো welcome back guys নমস্কাৰ দেৱপ্ৰতিম ব্লগছ অন্য এটা নতুন ধমাকা ভিডিঅ' লৈ সকলোকে স্বাগতম জনাইছো তো গাইজ আজি কি আছে নিশ্চয় থাম্বনেল খন দেখি গম পাইছে আৰু মুখত হাঁহিটো দেখি আৰু ফূৰ্তিটো দেখি গম পাইছে তো যাম মই ভৰাই আছিল খেলত মানে শংকৰদেৱ শিশুবিদ্যা নিকেতন পাঠশালাত তো আজি আছে তাতে কিবা মাতৃপূজন নাই কিন্তু নতুনকে বস্তু মানে নতুন এটা কিবা কনচেপ্ট মাতৃপূজন মানে এই যে মাক দেউতাক পূজা কৰে সেইটো এটা নতুন এটা কনচেপ্ট তো তাতে মোক মানে সিদিনা বাইদেউ শুনাই মাতি গৈছিল তো কিবা এটা ভাল লাগি আছে মনটোত বহুত বেছি কাৰণ নিজে ভৰাই আছিল খেলত অ ভাই চাহাব যি চেজ কৰিছে কমপ্লেইন এটা থা মতলব মানে য'ৰ পৰা কমপ্লেইন আছিল তাতে মানে সিদিনা মোক এনেকৈ ভিডিঅ' বনাব লাগি বাইদেউক মাতি গৈছে কি ক'ম মানে মোৰ ইমান ভাল লাগি আছে মনটো তাৰপিছত মায়ে যাব জেঠি মাতাকে একদম ওলাই আহিছে সুন্দৰকৈ চাটাৰ এটা লৈ বম ৰ'দ কিন্তু আৰু মই চাটাৰ এটা নলওঁ এনেকৈ যাওঁ আৰু স্কুলত যে লগ পাই আছোঁ দিয়ক ফাইনেলি আহি পাই গ'লোঁ দিছ ইজ SSVNP ভাই চাহাব ইতনি খুচি শংকৰদেৱ শিশুবিদ্যা নিকেতন পাঠশালা খুলি দিওঁ গেটখন বহুত দিনৰ মূৰত স্কুলৰ ভিতৰত হয় ভাই মা আহিব না আহিব না আহিব লাগে মাতৃপূজন হ'ব চব একদম ৰেডি হ'লে বাইদেউ পটকা আহি কৰি আছে তাহলে মাইক গিলা আহিছে অলপ চলপকৈ তো গাইজ ইফালে মীনাক্ষী বাইদেউ আছে আৰু বাইদেউ মোক কৈছিল প্ৰথম এই বস্তুটোৰ কথা প্ৰচেষ্টাটোৰ কথা এটা নতুন প্ৰচেষ্টা এইটো অলপমান কৈ দিয়ক বস্তুটোৰ বিষয়ে মানে কেনেহেন কি হ'ব আজি ঠিক আছে আজি আমাৰ ইয়াত মাতৃপূজন হ'ব এইটো এটা বিদ্যাভাৰতীৰ এইটো অনুষ্ঠান এটা বাকী বাহিৰতো হয়ে এই অনুষ্ঠানটো আমাৰ নিকেতনতো এইবেলি নতুনকৈ প্ৰয়াস কৰা হৈছে ইতিমধ্যে মাতৃসকল আহি পাইছে আৰু খন্তেক সময়ৰ পিছতে মাতৃপূজন অনুষ্ঠান আৰম্ভ হ'ব যে নিজৰ সন্তানসকলৰ মাতৃৰ প্ৰতি কেনেধৰণৰ শ্ৰদ্ধা ভক্তি আছে বা দেখুওৱা হয় সেইটো ইয়াত প্ৰদৰ্শন কৰা হ'ব আৰু মাতৃ সন্মিলনৰ মানে যোগেদি যে সন্তান আৰু মাতৃৰ যিটো সম্পৰ্ক সেই সম্পৰ্কটো মানে অধিক গাঢ় হয় সেইকাৰণে আমাৰ ইয়াতো এনেকুৱা অনুষ্ঠান মানে পাতিবলৈ যোজা কৰা হৈছে আৰু আজি ইয়াতে হ'ব সকলোৱে দেখিব আৰু এটা বহুত ভাল পদক্ষেপ এটা নতুন পদক্ষেপ মানে মই এনে দেখা নাছিলোঁ এইবাৰ প্ৰথম দেখোঁ আৰু সিদিনা বাইদেউ কল লগে লগে দেই আৰু কিবা এটা ভাল লাগিব চাই কিনে তাহলে মাকক এটা বহি আছে আৰু অলপ পিছত গোটেইকেইটা আহিবলৈ দেখি আছোঁ একদম বিশ্বতে আহি গ'ল ফুল মানে খুব ভাল পদক্ষেপ চাওক চবে লাইন পাতি আছে আৰু সেইবোৰ ঠাই ঘূৰাই দিব আৰু লুই থৈ পাগৰে আয়ো শান্তি সাগৰৰে বুৰি তো গাইজ মাতৃপূজন শেষ তো ভাই কেনে না মানে দেখিলে চকুৰ পানী ওলাই যাব যদি আপুনি মানে কথাখিনি সেই মানে কিবা এটা ভাল লাগে ভাই গান চান বাজে দিছে প্ৰত্যেকখন স্কুলত তেনেকৈ কৰিব লাগে অসমত হয় নে নহয় হয় সঁচা কথা আৰু চব মাইকেলতে বহি আছে কেনে লাগিলে আজি তোমাৰ নামকেইটা কৈ দিয়া কলিতা এই যে নমস্কাৰ দিলা এতে দেখিলে গম পাওঁ শংকৰদেৱ দা বুলি তো কি ক'ম কিবা এটা ভাল লাগে বহুত দিনৰ মূৰত দেখিলোঁ আমাৰ স্কুলখন এই ওপৰৰ পৰা এইকেইটা চাই আছে অ' ভাই কেনে খবৰ তো এই দুটা গাৰ্জেন মানে দেৰিকৈ আছিল ফুৰিম তো কল্লা আৰু নতুনকৈ অ' মিন্ময় এটা কথা সুধো ভাই মানে এই যে আজি কৰলি মানে এনে ঘৰতো কৰে না আজি ইয়াতে মানে এনে আজি ফাৰ্ষ্ট কিন্তু এটা বস্তু শিকলা ঘৰত আজিৰ পৰা কৰিবি আৰু ইফালে বাইদেউ আমাৰ বাইদেউ কণিকা বাইদেৱে মানে নতুন এটা প্ৰচেষ্টা বাইদেউ গোটেইকেইটা লগ হৈ এটা নতুন প্ৰচেষ্টা নতুন এটা চিন্তা মোৰ কত হয় দেখা নাই বাইদেউ আৰু বহুত বেছি ভাল লাগিল নিজেই মানে ইমান ইম'চনেল হৈ গৈছে না মানে ইবাৰে প্ৰথম পাঠশালাতে ইবাৰে প্ৰথম কিজানি মানে চকুৰ পানী লাগি এইবাৰে মানে কি মানুহে ভাল পায় এটা বস্তু ভাল চব খুব কমি গৈছে হয় বাইদেউ মানে আজি এটা পূজা কৰে বহুতা চলি পাছত দেখি মানে বাইক খুটি ধৰিব কিবা খুটি ধৰিব সেনেহেন মানে
মা দেউতাক সেৱা কৰাটোৱে গুৰুত্বপূৰ্ণ কথা আছে আৰু বহুত বেছি ভাল লাগিল নতুন এটা প্ৰচেষ্টা তো চব অসমত চব স্কুলতে এনে এটা প্ৰচেষ্টা কৰিব লাগে এনে এটা কাম নতুনকৈ আৰম্ভ কৰিব লাগে শংকৰদেৱ আৰু শংকৰদেৱ বুলি ক'লে চবে জানে মই এতিয়া যাক নাম উঠছো চবে কয় নমস্কাৰ মোৰ নাম মোক এই নমস্কাৰটো দিলে গম পায় শংকৰদেৱৰ চলিব সেইটো এটা বেলেগ কিবা এটা ধন্যবাদ ইংকাচি আহি গ'ল কি আজি কিবা আছে নেকি আজি আমাৰ সম্বৰ্ধনা অনুষ্ঠান হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ যিসকল ষ্টুডেণ্টে শংকৰদেৱ শিশু বিদ্যা নিকেতনৰ পৰা উত্তীৰ্ণ হৈছে সম্বৰ্ধনা অনুষ্ঠান মানে যিটো আমি নাপালো এইটো আমি পাব আজি আমি ভাই আশা কৰি বিদায় মিটিং নাপালো সম্বৰ্ধনা একোৱে নাপালো চব পাইছো চব শুভেচ্ছা দিয়া বিদায় মিটিং তোমাৰ দিনাৰ আমাৰ পেপাৰতে পৰীক্ষা লাগিছিল আমি সেইখানে লেখা নাপালো উপায় নাই আৰু এইফালে ধিতিশমান ভাই আছে তোমাৰ ধিতিশমান না ইয়াৰ এটা ইউটিউব চেনেল আছে মই চেনেল ইণ্ডাষ্ট্ৰিছত দি দিয়া আপোনালোক চবে চাব খবৰ চঙৰ ব্লগ আৰু ধিতিশমানৰ খুৰীমা আছে খুৰীমা আজি কেনেকুৱা লাগিল ভাল লাগছে আৰু এনেহেন ই ঘৰতো পূজা কৰে না আপোনাক কৰে আচ্ছা সদায় কৰি থাকা নতুন এটা বস্তু শিকলাক বঢ়িয়া তো গাইছ মানে মিটিকা আছে তাইক মই চিনি পাওঁ তো আজি যে পূজা কৰলা এটা নতুন বস্তু শিকলা আৰু কৰবা না সদায় কৰবা আৰু আগতে কৰা আছিল আজি বঢ়িয়া আগতে কৰা আছিল বঢ়িয়া মানে আমাৰে দেখি চকুৰ পানী লাগিছিল খুৰীমাৰ চকুৰ পানী লাগিছিল কিজানি আৰু কেনে লাগিল নেক্সট লেভেল এক্সপিৰিয়েঞ্চ কেনে লাগিল খুৰীমা আজি ভাল লাগছে খুৰীমাৰ চকুৰ পানী লাগিছিল কিজানি না খুৰীমাৰ চকুৰ পানী লাগিছিল না কিজানি এতিয়া বাহিৰত সম্বৰ্ধনা অনুষ্ঠান চলি আছে আৰু আমি দুটাই খাওঁ চাহ মানে ভাই কেনে গৰম ভাই নক'বা আৰু তো চাহ কাপ খাই কিনে লাহে লাহে যাওঁ আৰু নৰি মানে আৰু গৰম ইফালে ভিডিঅ'টো এডিট কৰি সোনকালে দিবও লাগে মানে তো যাব লাগে তো গাইছ এতিয়াতে বিদায় মিটিং সম্বৰ্ধনা অনুষ্ঠান চব তো আমি যাওঁ মানে বহুত ভাল তো যাব লাগে আৰু এইটো কেনে খবৰ এইটো বহুত দিনৰ মূৰত আহিলোঁ আৰু এইটো বস্তুটো দেখি বহুত বেছি ভাল লাগছে নতুন এটা প্ৰচেষ্টা বহুত ভাল লাগছে চকুৰ পানীও লাগিছে বাইদেউ চবৰে বহুত বেছি ভাল লাগিল দে বাইদেউ আহোঁ দিয়ক দিছ ইজ আৱাৰ পাঠশালা শংকৰদেৱ কেনে হৈছে বঢ়িয়া সুন্দৰ তো গাইছ আহি পালোঁ ঘৰ আৰু এই ভিডিঅ'টো এটা কৰোঁ শেষ কি ক'ম ভাই চাহাব আল্টিমেট এটা এক্সপিৰিয়েঞ্চ আছিল মোৰ লাইফত আপোনালোকৰ দেখি কিনে কিজানি অলপ হ'লে মনটোত বেয়া লাগছে অলপ হ'লেও কিবা চকুৰ পানী টাইপৰ মানে ওলছি আৰু চকুৰ এটা যে মানে সুখৰ হাঁহি এটা ওলাই যায় কিন্তু ফূৰ্তি লাগিলে হাঁহি এটা ওলাই যায় তো সেনে এটা হাঁহি দৃশ্য হৈছে আপোনালোকৰ বহুত বেছি ভাল লাগিল আৰু মোৰ নতুন চলা এটা মানে নতুন পুৰণা হ'ল কিন্তু পিন্ধা নাছিলোঁ মানে তো এই কেঁচা লাগে কমেণ্ট কৰি ক'ব আৰু কি ক'ম আৰু এইটো শেষ কৰি পাইছিল আমাৰ নকৰোঁ আৰু বহুত বকলোঁ অলৰেডি কথা আছে দেন ইনষ্টাগ্ৰামে চলো আমি কথা পাতিম আইডিটো অহেন্দি আহি আছে কোনোবাই কিবা কৈছে মোক কোনো একেবাৰে অহেন্দি আহি আছে আৰু লিংক দিয়া আছে আগৰ নতুন ধৰ্মাক্কা ভিডিঅ' সৈতে আজিলৈ বাই বাই টাটা আৰু বাই বাই দিয়াৰ আগতে সেই বোলে কি বোলে এই চাইকেল চলাব আহিছিল মই মানে কৈ গৈছে দেখোঁ কি বোলে বাই বাই দিয়াৰ আগতে এটা কথা কওঁ যে এই যিটো প্ৰচেষ্টা মাতৃ পূজনৰ এটা যি নতুন এটা বস্তু আৰম্ভ কৰাৰ চেষ্টা কৰিছে পাঠশালা শংকৰদেৱৰ পৰা এইটো মই ভাবোঁ মানে অসমৰ গোটেই হৈ কৰিব লাগে মানে বস্তুটো এটা কাৰণ বহুতে মানে এইটো শিকিব পাৰিব বহুত চলি মাক দেউতাকক মানে সন্মান কৰিব লাগে মাক দেউতাকক যিখিনি মানে ভাল লাগিব দেখিলে আপোনালোকে নিজে দেখি মানে অনুভৱ কৰিব পাৰিছে বস্তুটো কেনেহেন তো এইটো বস্তু তাৰমানে আৰম্ভ কৰিব মানে নতুনকৈ চব হয় আৰু বাই বাই ভিডিঅ'টো কৰোঁ শেষ আৰু আপোনালোকৰ মোৰ ভিডিঅ' কিমান চাব এখন চপৰা ঠাই চাই কিজানি মানে সেই বৰ হৈ যায় আপোনালোকে তো আৰু বাই বাই টাটা জয় অসম বাই বাই মধুময় জোনাকত আছা মাথো তুমি হৃদয়ৰ কাননত ফুলি